তোমরা ঘরের বস্তুখিনি নির্দিষ্ট ঠাইত থব আমার পরবর্তী পর্যায়ত কব কোন হব লগা যেনেকার ব্যবস্থা আছে হব তারে পর আপনার এই বস্তুখিনি সংগ্রহ করে লই যাব আমি এটা পরিকল্পনা করেছি আপনার সহায় করব আপনার মানুষ করব একটা অর্গানাইজেশন করব একটা আমার চৌপাশ আমার সোসাইটি আমার গাঁওখন আমার চহর নগরী সকলে এইটো আমার মানে কিরকম হয়ে যাচ্ছে সকলেহে করব বা নকরিব আমার ডেইলি এটা রুটিন চাফ চিকুণতাই মানে কি আমি চাফ চিকুণতার জড়িয়ে সকলকম হয় আমি সকলে এই কথাটা জানা উচিত আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী মহোদয় স্বচ্ছ ভাৰতৰ জৰিয়তে তেওঁ ভাৰতৰ ইমূৰৰ পৰা ইমূৰলৈকে চাফ চিকুণৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিছে আৰু ইয়াতে প্ৰথমতে জগন্নাথ ব্লকৰ আণ্ডাৰত কাকমাৰি যোগেদি এইটো কাম কৰা হ'ব আৰু লাহে লাহে যদি এইটো আমাৰ ভালদৰে ছাকচেছফুল হয় আৰু নিশ্চয় হ'ব আৰু আমাৰ যিকেইটা বাকী ব্লক আছে কাকমাৰি গাঁৱৰ ৰাইজ আনৰ এটা তিৰস্কাৰ কাৰণ কৰিছিলে কাৰণ আমাৰ সমগ্ৰ নগাঁও জিলাত 172খন গাঁও পঞ্চায়ত আছে আৰু সমগ্ৰ গাঁও পঞ্চায়তৰ কাকমাৰি গাঁও পঞ্চায়তৰ নিৰ্দিষ্ট কাকমাৰি গাঁৱত আমাৰ বাসলৈ গুচিছে